পুনৰ বাক্সাৰ নিজ তাকুৱাত বাঘৰ আতংক নিশা বাঘে খালে এটা কৰো মানুহ আক্ৰমণৰ আশংকাত ত্ৰস্তমান গয়া যোৱা নিশা বাক্সা জিলাৰ খাৰিজা বিজনী মোজাৰ নিজ ঢাকুৱাত বাঘে পুনৰ এটা গৰুক আক্ৰমণ কৰি হত্যা কৰাত অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি হৈছে কেইদিনমান পূৰ্বে শুক্ৰবাৰে চৰত বাঘে চাৰিটা গৰু আক্ৰমণ কৰি মাৰিছিল পুনৰ আজি উক্ত স্থানৰ সমীপতে অন্য এটা গৰু আক্ৰমণ কৰি মাৰি পেলাই থৈ যোৱাত অঞ্চলটোত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মানৱ ৰাষ্ট্ৰীয় উদ্যানৰ সমীপতে শুক্ৰবাৰীত কোনো নথকাৰ সুযোগত এনেদৰে বাঘে গৰু হত্যা কৰি আহিছে যদিও বন বিভাগে বাঘটো উলিয়াই নিয়াৰ কোনো পদক্ষেপ গ্ৰহণ নকৰাত ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে বাঘটোৰ সম্ভাৱ্য আক্ৰমণৰ ভয়ত ৰাইজ ভীতিগ্ৰস্ত হৈ পৰিছে দুটা বাঘ আছে ইয়াতে ৰাইজে দেখিছে আমাৰ পাব্লিকগিলাই দেখিছে খেতিয় কৰাগিলাই বাঘটো ফৰেষ্টৰে ইয়াৰ পৰা উলিয়াই নিব লাগিব নহ'লে আমাৰ এইরকম অন্যায় কৰিয়ে থাকিব কেইদিন অন্যায় সহ্য কৰিব গোহালত গৰু এটা মাৰছে বাঘে আহি আৰু দুদিন আগত এটা ছাগল মাৰছে আৰু তাৰ আগতেও দুটা গৰু মাৰছে তাৰ আগতে গোহালগুৰিত আৰু চাৰিটা গৰু মাৰছে আমাৰ গৰু এনেকৈ খাই আছে বাঘে ইয়াৰ কোনো ব্যৱস্থা আমি পোৱা নাই ইয়াৰ ব্যৱস্থাটো আমাৰ লাগে খেতি ভেটিত আহি কাম কৰিব নোৱাৰে মানুহগিলা এথেন ভয় কৰি আছে এথেন ইয়াৰ ব্যৱস্থাটো আমাৰ লাগে ৰাতিতে খাইছে অহা নাই ইয়াৰ আগত একদিন আহিছিল কি কৈছে এখন কৈছে যে আমাৰ বাঘটো আমাৰ বিয়াটো ইটো মাৰিলে তোৰ জৰিমনা দিব লাগিব কওঁ দুটা বাঘ আছে ইয়াতে ৰাইজে দেখিছে আমাৰ পাব্লিকগিলাই দেখিছে খেতিয় কৰাগিলাই বাঘটো ফৰেষ্টৰে ইয়াৰ পৰা উলিয়াই নিব লাগিব নহ'লে আমাৰ এইরকম অন্যায় কৰিয়ে থাকিব কেইদিন অন্যায় সহ্য কৰিব গোহালত গৰু এটা মাৰছে বাঘে আহি আৰু দুদিন আগত এটা ছাগল মাৰছে আৰু তাৰ আগতেও দুটা গৰু মাৰছে তাৰ আগতে গোহালগুৰিত আৰু চাৰিটা গৰু মাৰছে আমাৰ গৰু এনেকৈ খাই আছে বাঘে ইয়াৰ কোনো ব্যৱস্থা আমি পোৱা নাই ইয়াৰ ব্যৱস্থাটো আমাৰ লাগে খেতি ভেটিত আহি কাম কৰিব নোৱাৰে মানুহগিলা এথেন ভয় কৰি আছে এথেন ইয়াৰ ব্যৱস্থাটো আমাৰ লাগে ৰাতিতে খাইছে অহা নাই ইয়াৰ আগত একদিন আহিছিল কি কৈছে এখন কৈছে যে আমাৰ বাঘটো আমাৰ বিয়াটো ইটো মাৰিলে তোৰ জৰিমনা দিব লাগিব কওঁ দুটা বাঘ আছে ইয়াতে ৰাইজে দেখিছে আমাৰ পাব্লিকগিলাই দেখিছে খেতিয় কৰাগিলাই বাঘটো ফৰেষ্টৰে ইয়াৰ পৰা উলিয়াই নিব লাগিব নহ'লে আমাৰ এইরকম অন্যায় কৰিয়ে থাকিব কেইদিন অন্যায় সহ্য কৰিব গোহালত গৰু এটা মাৰছে বাঘে আহি আৰু দুদিন আগত এটা ছাগল মাৰছে আৰু তাৰ আগতেও দুটা গৰু মাৰছে তাৰ আগতে গোহালগুৰিত আৰু চাৰিটা গৰু মাৰছে আমাৰ গৰু এনেকৈ খাই আছে বাঘে ইয়াৰ কোনো ব্যৱস্থা আমি পোৱা নাই ইয়াৰ ব্যৱস্থাটো আমাৰ লাগে খেতি ভেটিত আহি কাম কৰিব নোৱাৰে মানুহগিলা এথেন ভয় কৰি আছে এথেন ইয়াৰ ব্যৱস্থাটো আমাৰ লাগে ৰাতিতে খাইছে অহা নাই ইয়াৰ আগত একদিন আহিছিল কি কৈছে এখন কৈছে যে আমাৰ বাঘটো আমাৰ বিয়াটো ইটো মাৰিলে তোৰ জৰিমনা দিব লাগিব নিউজ ডেস্ক ৰিপৰ্ট সংবাদ প্ৰহৰী